এদিন এনেদৰেই মাজুলীৰ গৰাখহিছিল। তেতিয়াও এতিয়াৰ দৰে সৰ্বশ্ৰান্ত হৈছিল মাজুলীৰ বহু পৰিয়াল। পেটৰ তাৰণাত মাজুলী এৰি গুচি গৈছিল বহু লোক। তেতিয়াই মাজুলীৰ মুহেৰি যোৰহাটলৈ আহিছিল এটা পৰিয়াল। জীৱন যুদ্ধত এগৰাকী যোদ্ধা হিচাপে থিয় দিছিল পুতলী বনিয়াই। দুগৰাকী জীয়েকৰ সৈতে স্বামীৰ লগত যোৰহাটতেই এওঁলোকে আৰম্ভ কৰিছিল এটি নতুন জীৱন। ভাড়াঘৰতেই থাকি তেওঁলোকে চলাই গৈছিল জীৱন সংগ্ৰাম। যোৰহাটৰ মালোৱালি চাৰিআলিত তেওঁলোকে পদপথত এখন দোকানেৰে আৰম্ভ কৰিছিল যুদ্ধ। পাণ তামোলেৰে আৰম্ভ কৰা এই সৰু দোকানখনেৰেই চলি আছে এই চাৰিজনীয়া পৰিয়ালটি। মাজুলীৰ মোহে তেওঁলোকক এতিয়াও খেদি ফুৰে। পিছে খহনীয়াই তেওঁলোকৰ মোহ আৰু সাহসো যেন খহাই নিলে। এওঁলোকৰ এতিয়া উভতি যোৱাৰ সামৰ্থ্য নাই। যোৰহাটৰ মালোৱালি চাৰিআলিত এইদৰেই সৰু দোকান এখন দি এওঁলোকে পৰিয়াল পোহপাল দিছে। বয়স ভটিয়াইছে, পিছে এওঁলোক ৰৈ যোৱা নাই। স্বামী ভোলাৰাম বনিয়াৰ সৈতে এইদৰেই দুগৰাকী জীয়েকক পোহপাল দিবলৈ কৰ্তব্যত ব্ৰতী দুয়ো। মালোৱালী চাৰিআলিৰ প্ৰতিজন লোকৰেই চিনাকি এওঁলোক। এওঁলোকৰ যাত্ৰা আৰু সংগ্ৰাম পিছে অজ্ঞাত। যি সময়ত বৰ্তমানৰ যুৱ প্ৰজন্মই উপাৰ্জনৰ বাট বিচাৰি হাবাথুৰি খাই নিৰাশ হৈ বাছি লৈছে অন্য পন্থা, সেই সময়ত এমুঠি ভাতৰ বাবে এওঁলোকে পদপথত কৰিছে সংগ্ৰাম। পুতলি বনিয়াৰ এটাই কথা, হাজাৰ সংগ্ৰামৰ শেষতো তেওঁ কৰি যাব অলেখ কষ্ট, দুজনী জীয়েকৰ বাবে, মানুহজনৰ বাবে, জীয়াই থাকিবৰ বাবে।